নমস্কাৰ প্ৰিয় বন্ধুসকল, স্বাগতম জনাইছোঁ আমাৰ অন্য এটি ভিডিঅ'লৈ। কেইখনমান গাড়ী বিক্ৰী হৈছে এই 3-4 দিনমানত, তাৰে ফটো কেইটামান দেখাই দিছোঁ আপোনালোকক। আজি আপোনালোকৰ আগত লৈ আহিছোঁ মই 2017 মডেলৰ ৱেগনাৰ VXI 2017 মডেলৰ আপোনালোকক গোটেই গাড়ী দেখাই আছোঁ। তাৰপিছত আৰু ছুইফ্ট ডিজায়াৰ এখন আছিলে, মোৰ বুকিং হৈছিলে ছুইফ্ট ডিজায়াৰখন ফাইনেন্সৰ কাৰণে, কিন্তু কিবা এটা চিভিলৰ প্ৰব্লেমত কেঞ্চেল হৈছে, সেইখন গাড়ীও দেখাই আছোঁ মই। এইখন চাই লওক, 2017 হয় ৱেগনাৰ VXI ফাৰ্ষ্ট অনাৰ, একদম কম চলিছে গাড়ীখন। তো চাই লওক, হোৱাইট কালাৰত আছে। কোনোবা যদি ৱেগনাৰ বিচাৰি আছে তেনেহ'লে আমাৰ এইখন ষ্টক আহিছে SONO অটো এজেঞ্চি, বাইহাটা চাৰিআলি, মঙলদৈ ৰোড। তাত আহিলে আপোনালোকে পাই যাব, নহ'লে বা মোৰ নাম্বাৰ দিয়া থাকিব, নাম্বাৰত যোগাযোগ কৰিলেও পাই যাব। আৰু যদি মোৰ চেনেলত কোনোবা নতুন কৰি আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এইখন চাই লওক, টায়াৰ চাৰিওটা পূৰা ফ্ৰেছ টায়াৰ, নতুন টায়াৰ লাগি আছে। চাই লওক আপোনালোকে, বহুত ধুনীয়া কণ্ডিশ্যনত আছে গাড়ীখন, একদমেই কম চলিছে। ইণ্টেৰিয়ৰটো চাই লওক, বহুত ধুনীয়া কণ্ডিশ্যনত থকা গাড়ী এইখন হয়। AC, পাৱাৰ ষ্টাৰিং, পাৱাৰ উইণ্ডো, মিউজিক চিষ্টেম গোটেইখিনি পাই যাব আপোনালোকে। মিউজিক চিষ্টেম কোম্পানীৰ লোডেড VXIত আহে। ছিট কভাৰ পূৰা ধুনীয়া লেডাৰৰ ছিট কভাৰ লাগি আছে, বহুত কম চলিছে গাড়ীখন। পিছৰ ফালে চাই লওক আপোনালোকে, কোনোবাই যদি ৱেগনাৰ বিচাৰি আছে তেনেহ'লে এইখন ল'ব পাৰিব আপোনালোকে। ফ্ৰণ্ট ছাইড চাই লওক, 2017 মডেল হয় ৱেগনাৰ VXI, হোৱাইট কালাৰত আহিছে নতুন। বহুতে ৱেগনাৰ ডিমাণ্ড কৰে, চ' এইখন গাড়ী আহিছে, তাৰ বাবে মই দেখাই দিলোঁ আপোনালোকক। আপোনালোকে চাই ল'ব, পূৰা লুকছটো চাওক আপোনালোকে, বহুত ধুনীয়া কণ্ডিশ্যনত থকা গাড়ী এইখন। এইটো চাই লওক, AS01 DH8277 2017 মডেলৰ হয়, ফাৰ্ষ্ট অনাৰ। ক'ৰবাত অলপ স্কেচ আছিলে, সেইটো আমি কৰাই দিছোঁ। মই ডিকিটো দেখাই আছোঁ, চাই ল'ব আপোনালোকে। এইটো চাই লওক, বহুত ধুনীয়া কণ্ডিশ্যনত থকা গাড়ী এইখন। তো এক্সপায়াৰ টায়াৰ চব গোটেইখিনি বস্তু আপোনালোকে পাই যাব। আৰু এইখন গাড়ীৰ আমি দাম ৰাখিছোঁ, এইখন গাড়ীৰ দাম আমি ৰাখিছোঁ 3,98,000 টকা, 3,98,000। তাতে আপোনালোকে এইখন লৈ যাব পাৰিব 3,98,000 টকাত। এইখন গাড়ী আপোনালোকে লৈ যাব পাৰিব। তো চাই লওক, বহুত ধুনীয়া কণ্ডিশ্যনত থকা গাড়ী এইখন, 3,98,000 টকাত ৱেগনাৰ VXI 2017 মডেলৰ। এইখন আপোনালোকে লৈ যাব পাৰিব, বহুত ধুনীয়া কণ্ডিশ্যনত আছে। মই আকৌ কৈছোঁ, আপোনালোকে আহিলে টেষ্ট ড্ৰাইভ দি চাই ল'ব, বহুত ধুনীয়া কণ্ডিশ্যনত থকা গাড়ী এইখন, একদমেই কম চলিছে। মই দেখাই আছোঁ আপোনালোকক, 4টা পাৱাৰ উইণ্ডো পাব আপোনালোকে। আৰু ইণ্টেৰিয়ৰটো চাই লওক, পূৰা ক্লিন আছে, বহুত ধুনীয়া হয়। বহুতেই বিচাৰে ৱেগনাৰ, বহুতে ফোন কৰি থাকে ৱেগনাৰৰ বাবে, 2017-18 লাগে বুলি। তো এইখন আহিছে, আপোনালোকে মোৰ লগত যোগাযোগ কৰিব। এইটো চাই লওক, 4টা পাৱাৰ উইণ্ডো, গ্লাছৰ চুইচটো, গ্লাছটো ভিতৰৰ পৰা মুভ কৰিব পাৰিব আপোনালোকে। মিউজিক চিষ্টেম কোম্পানী লোডেড হয়, AC ৰানিং আছে। মই কিলোমিটাৰটো আপোনালোকক দেখাই দিছোঁ, আপোনালোকে কিলোমিটাৰটো চাই ল'ব, পূৰা জেনুইন পাব আপোনালোকে, কোনো ধৰণৰ টেম্পাৰিং নাথাকে। এইটো চাওক, 36,000 চলিছে, 37,000 কিলোমিটাৰ চলিছে, পূৰা জেনুইন পাব, পূৰা জেনুইন হ'ব। 36,000 চলিছে। তো চাই লওক, আপোনালোকে যদি এইখন গাড়ী ল'ম বুলি ভাবে তেনেহ'লে আপোনালোকে SONO অটো এজেঞ্চি, বাইহাটা চাৰিআলি, মঙলদৈ ৰোড, তাত আহিলে পাই যাব। বা আমাৰ মঙলদৈ ৰোড থানাৰ লগতে হয় আমাৰ শ্ব'ৰুমটো, থানাৰ ফ্ৰণ্টত আহি ফোন কৰিলে আমাক পাই যাব, মেইন হাইৱেৰ লগতেই হয়। আৰু যদি মোৰ চেনেলত কোনোবা নতুন কৰি আহিছে তেনেহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰি দিব। তো চাই লওক, বহুত ধুনীয়া কণ্ডিশ্যনত থকা গাড়ী এইখন। কোনোবাই যদি ল'ম বুলি ভাবে এইখন 3,98,000 টকাত আপোনালোকে লৈ যাব পাৰিব। SONO অটো এজেঞ্চি, বাইহাটা চাৰিআলি, মঙলদৈ ৰোড, তাত এভেইলেবল পাব আপোনালোকে। নহ'লে বা মোৰ নাম্বাৰ থাকিব, নাম্বাৰত যোগাযোগ কৰিলেও পাই যাব। মই ইঞ্জিনটো দেখাই আছোঁ, আপোনালোকে ইঞ্জিনটো চাই ল'ব। ইঞ্জিনটো চাই লওক আপোনালোকে, এফ্ৰন পূৰা চিল আছে, ফুল গাড়ী চিল আছে। মই দেখাই দিছোঁ, চাই লওক আপোনালোকে। এইটো চাওক, ফাৰ্ষ্ট এফ্ৰনটো দেখাই দিছোঁ। মই আপোনাক কৈ থাকোঁ, য'তে গাড়ী ল'লেও আপোনালোকক কৈছোঁ যে য'তে গাড়ী ল'লেও ফাৰ্ষ্ট এফ্ৰনটো চাব, বাকী তাৰপিছত ইঞ্জিন বডি চাব, ফাৰ্ষ্ট এফ্ৰনটো চাই ল'ব। আপোনালোকে বাকী কিলোমিটাৰ, বডি, ইঞ্জিন এইবিলাক পিছত চাই থাকিব, ফাৰ্ষ্ট এফ্ৰনটো চাই ল'ব। তাৰপিছত মেইন এফ্ৰনটোৱে হয় গাড়ীখনৰ। এইটো চাই লওক আপোনালোকে, মই ওচৰৰ পৰা দেখাই দিম এবাৰ ভালদৰে। ইঞ্জিনটো আপোনালোকে চাই ল'ব, চাই লওক।
বহুত ধুনীয়া কণ্ডিশ্যনত থকা গাড়ী এইখন চিল ইঞ্জিন আছে একদম কম চলিছে গাড়ীখন মই ৰেডি কৰাই আছোঁ এইটো চাওক ইঞ্জিনটো চাই লওক পুৰা মই ওচৰৰ পৰা দেখাই দিছোঁ জুম কৰি পুৰা চিল আছে ক'তো ৰেঞ্চ ইউজ কৰা নাই জাষ্ট এয়াৰ ফিল্টাৰ মবিল এইবিলাক চেঞ্জ হৈছে বাকী একো এইবিলাক গাড়ী কাম কৰোৱা নাই 36,000 চলিছে মাত্ৰ পুৰা ধুনীয়া কণ্ডিশ্যন আছে কোনোবাই যদি ল'ম বুলি ভাবে তেনেহ'লে মোৰ নাম্বাৰ থাকিব নাম্বাৰত যোগাযোগ কৰিব ইয়াৰ পিছত মই দেখাইছোঁ এখন 2017 ছুইফ্ট ডিজায়াৰ VXI হয় এইখন গাড়ী বুকিং হৈ আছিলে কিন্তু মানে কিবা এটা ফাইনেন্সৰ চিভিলৰ প্ৰব্লেমৰ কাৰণে গাড়ীখন কেনচেল হৈছে চ' মই আকৌ দেখাই দিছোঁ আপোনালোকক এইখন গাড়ীৰ দাম গোটেইখিনি আগতে মই এটা ভিডিঅ' বনাই থৈ দিছোঁ পুৰা ধুনীয়া কণ্ডিশ্যনত থকা গাড়ী এইখন চাৰিওটা টায়াৰ পুৰা নতুন লাগি আছে এক্সপায়াৰ টায়াৰো ধুনীয়া হৈ আছে আৰু গাড়ীখন ক'ৰবাত জাষ্ট অলপহে কিবা পেইণ্ট হৈছে বাকী অৰিজিনেল পেইণ্টত থকা গাড়ী এইখন ছুইফ্ট ডিজায়াৰ মোক হায়েষ্ট ফোন কৰে ছুইফ্ট ডিজায়াৰৰ বাবে বহুতে ফোন কৰে ছুইফ্ট ডিজায়াৰ লাগে চ' এইখন চাওক আপোনালোকে 2017 মডেলৰ হয় 64,000 সামথিং চলিছে বহুত ধুনীয়া কণ্ডিশ্যনত আছে মই ভিডিঅ'টো অলপ ফাষ্ট কৰি দেখাই দিছোঁ আপোনালোকক চাই ল'ব আপোনালোকে কোনোবাই যদি ল'ম বুলি ভাবে ছুইফ্ট ডিজায়াৰ তেনেহ'লে এইখন গাড়ী ল'ব পাৰিব আপোনালোকে 4,75,000 টকাত 4,75,000 এইখন গাড়ী লৈ যাব পাৰিব ছুইফ্ট ডিজায়াৰ VXI হয় বহুত ধুনীয়া কণ্ডিশ্যনত আছে জাষ্ট ক'ৰবাত অলপ ডেম্প আছে কিন্তু আমি এইটো কৰোৱা নাই অৰিজিনেল পেইণ্ট থকা বাবে এইবিলাক আমি কৰোৱা নাই এইটো এক্সপায়াৰ টায়াৰো ধুনীয়া হৈ আছে সব চিল্ড আছে গাড়ীখন বহুতেই ধুনীয়া কণ্ডিশ্যনত মই ভিডিঅ'ত যেনেকৈ কৈছোঁ গাড়ীখন আপোনালোকে আহি কেনে চলাই চাব টেষ্ট ড্ৰাইভ দি চাব তাৰপিছত ক'ব যে গাড়ীখন মই ভিডিঅ'ত যেনেকৈ কৈছোঁ তেনেকৈ পাইছে নে নাই মোক কৈ দিব টায়াৰ চায়াৰ চব নতুন লাগি আছে ব্ৰেণ্ড নিউ টায়াৰ লাগি আছে ছেম টায়াৰ লাগি আছে চাৰিওটা পূৰা ব্ৰেণ্ড নিউ ছুইফ্ট ডিজায়াৰ চাওক ইণ্টেৰিয়ৰটো চাই লওক বহুত ধুনীয়া কণ্ডিশ্যনত আছে কোনোবাই যদি ল'ম বুলি ভাবে ছুইফ্ট ডিজায়াৰ তেনেহ'লে মোৰ নাম্বাৰত যোগাযোগ কৰক নহ'লে বা SONO অটো এজেঞ্চি বাইহাটা চাৰিআলি মংগলদৈ ৰোড তাত আহিলে আপোনালোকে পাই যাব আৰু যদি মোৰ চেনেলটো কোনোবাই নতুন কৰি চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব এইটো মিউজিক চিষ্টেম কোম্পানীৰ লোডেড হয় AC পাৱাৰ ষ্টাৰিং পাৱাৰ উইণ্ডো গোটেইখিনি পাই যাব আপোনালোকে কিলোমিটাৰটো চাই লওক মই কিলোমিটাৰটো দেখাই দিছোঁ এইটো চাওক 64,000 চলিছে পূৰা জেনুইন পাব 64,000 সামথিং আছে 2017 হয় গাড়ীখন তো টায়াৰ চাওক পূৰা নতুন টায়াৰ লাগি আছে চাৰিওটা কোনোবাই যদি ল'ম বুলি ভাবে ছুইফ্ট ডিজায়াৰ তেনেহ'লে এইখন গাড়ী আমাৰ তাত ষ্টক আছে আপোনালোকে আহক আৰু এইখন গাড়ী লৈ যাওক 4,75,000 টকা ৰাখিছোঁ 4,75,000 এইখন গাড়ী আপোনালোকে লৈ যাব পাৰিব এইখন গাড়ীৰ পেপাৰ আমি আমাৰ ফালৰ পৰা কৰাই দিম সেইটো দামতে কৰাই দিম আপোনালোকে এক্সট্ৰা চাৰ্জ দিব নালাগে মই ইঞ্জিনটো দেখাই দিছোঁ ইঞ্জিনটো চাই ল'ব আপোনালোকে এইটো চাই লওক এফ্ৰণ্টটো চাই লওক ফাৰ্ষ্ট এইফালে চাই লওক এফ্ৰণ্ট পূৰা চিল্ড আছে ফুল বডি চিল্ড থকা গাড়ী এইখন বহুত ধুনীয়া কণ্ডিশ্যনত আছে এইটো চাই লওক মই ওচৰৰ পৰা দেখাই দিছোঁ আপোনালোকক মই এখন মানে গাড়ী দেখালে অলপ টাইম লওঁ যে এখন গাড়ীকে ভালদৰে দেখাই দিওঁ কিছুমানে কয় যে এখন গাড়ী ইমান টাইম চাব নোৱাৰে মানে কম টাইম দেখাব কিন্তু সেইটো নহয় যে গাড়ীখন এখন আপুনি ল'ব যদি ভালদৰে চাই ল'ব মই সেইকাৰণে যিমান পাৰোঁ ভালদৰে আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ যাতে আপোনালোকে গাড়ীখন লৈ 2-3 বছৰলৈকে একো গেৰেজ যাব নালাগে একো ক'তো ৱৰ্কশ্বপ যাব নালাগে ভালদৰে চলাব পাৰে সেনেকুৱা আমি এটা চেষ্টা কৰোঁ চাই লওক কোনোবাই যদি ল'ম বুলি ভাবে তেনেহ'লে এইখন গাড়ী ল'ব পাৰিব আপোনালোকে এইখনো আছিলে আমাৰ তাত ছুইফ্ট 2009 একদম ডিচেম্বৰৰ হয় পেট্ৰল ভাৰ্চন চাই লওক AM চিৰিজৰ হয় পেট্ৰল ভাৰ্চন এইখন গাড়ীও অৰিজিনেল পেইণ্টত আছে কোনোবাই যদি ল'ম বুলি ভাবে তেনেহ'লে এইখন গাড়ীও আপোনালোকে ল'ব পাৰিব এইখন ছুইফ্ট আছিলে এইখন ছুইফ্ট আমি বিক্ৰী কৰাইছোঁ এইখন ছুইফ্টৰ কাৰণে মানে বহুতে ফোন কৰি থাকে চ' মই দেখাই দিছোঁ এইখন গাড়ী আমাৰ তাত ষ্টক নাই আমি বিক্ৰী কৰাই দিছোঁ এইখন গাড়ী চেল হৈ গৈছে অলৰেডি তাৰ বাবে মানে বহুত কাষ্টমাৰে ফোন কৰি থাকে তাৰ বাবে মই এইখন দেখাই দিলোঁ যে এইখন গাড়ী আমাৰ ষ্টকত নাই এইখন গাড়ী বৰ্তমান বিক্ৰী হৈ গৈছে বহুতে ফোন কৰে মানে এইখন গাড়ীৰ কাৰণে তাৰ বাবে মই দেখাই দিলোঁ এইখন গাড়ী বিক্ৰী হৈ গৈছে আপোনালোকে যদি এইকেইখন ছুইফ্ট আৰু ৱেগনাৰ ল'ম বুলি ভাবে ডিজায়াৰ ছুইফ্ট ডিজায়াৰখন আৰু ৱেগনাৰখন ল'ম বুলি ভাবে তেনেহ'লে মোৰ নাম্বাৰত আপোনালোকে যোগাযোগ কৰিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ